ফ্ৰেণ্ড আজি পুৰা মজা এক্সপেৰিমেণ্ট এটা কৰিবলৈ গৈ আছোঁ। আপোনালোকে লাষ্ট ভিডিঅ'টো চালে ন, আমি মেগনেচিয়াম ৰিবন জ্বলাই দিওঁতে কেনেকৈ বগা হোৱাইট কালাৰৰ ফ্লেম ওলাই গৈছিলে। আজি এক্সপেৰিমেণ্টটো আগতকৈ অলপ আনকমন হ'বলৈ গৈ আছে। কেলৈ ফ্ৰেণ্ডছ, আজি আমাৰ ওচৰত দুটা কেমিকেল আছে। ফাৰ্ষ্ট আমাৰ ওচৰত আছে সালফিউৰিক এচিড H2SO4, নেক্সট আমাৰ ওচৰত আছে এইটো পটেচিয়াম পাৰমেগনেট। ঠিক আছে ফ্ৰেণ্ডছ, আপোনালোকে কেমেষ্ট্ৰিত পঢ়িছে যে পটেচিয়াম পাৰমেগনেট হৈছে এটা ষ্ট্ৰং অক্সিডাইজিং এজেণ্ট, যাৰ কাৰণে কি কৰিম ফ্ৰেণ্ডছ, আমি এই পটেচিয়াম পাৰমেগনেটটো ইউজ কৰিছোঁ। আপোনালোকে এক্সপেৰিমেণ্টটো চাই যাওক আৰু আপোনালোকক চাইণ্টিফিক ৰিজনটো কৈ দিম লাষ্টত কেলৈ এনেকুৱা হৈছে। ঠিক আছে, ফাৰ্ষ্টতে আমি কি কৰিম, এই সালফিউৰিক এচিডখিনি আমি ফাৰ্ষ্টতে ইয়াত ঢালি দিম, ইয়াত ঢালি দিম। যোনখিনি পটেচিয়াম পাৰমেগনেট আছে, এইখিনি পটেচিয়াম পাৰমেগনেট আছে, এইখিনি আমি এই সালফিউৰিক এচিডখিনি ঢালি দিম। যিকোনো অৰ্গেনিক বস্তু ইয়াত দিলে পুৰা ধামাকা হৈ যাব। কেলে ধামাকা হ'ব গম পাইছেনে ফ্ৰেণ্ডছ, কাৰণ পটেচিয়াম পাৰমেগনেট হৈছে এটা ষ্ট্ৰং অক্সিডাইজিং এজেণ্ট। এতিয়া কি ক'ম, যেতিয়া অৰ্গেনিক বস্তু এটা আমি ঢালি দিম কি হ'ব ফ্ৰেণ্ডছ, অক্সিডাইজিং এজেণ্টৰ কাম পাৰ্পজ কি যে অক্সিজেন এড কৰে ফ্ৰেণ্ডছ আৰু হাইড্ৰজেন ৰিমুভ কৰি দিয়ে। এতিয়া অক্সিজেন এড হৈ যাব আৰু এটা আপোনালোকে গম পাইছে, যদি এটা কেমিকেল ৰিয়েকশ্যনত যিকোনো এটা বস্তু জ্বলিবৰ কাৰণে অক্সিজেন লাগে, যদি ছাফিচিয়েণ্ট অক্সিজেন পাই যায় এইটো অট'মেটিকেলি জ্বলি যাব। আপোনালোকে চলাই কাঠি নলগালেও বা স্পাৰ্ক নলগালেও, ঠিক আছে। এতিয়া এইটো পুৰা এক্সোথাৰ্মিক ৰিয়েকশ্যন হয়, ইয়াত হিট প্ৰডিউচ হৈ আছে আৰু ইয়াত আমি পটেচিয়াম পাৰমেগনেট মিলাই থৈছোঁ। এতিয়া অৰ্গেনিক বস্তু এটা দি দিয়াৰ লগে লগে ফ্ৰেণ্ডছ কি হ'ব, এডিশ্যন অফ অক্সিজেন হৈ যাব, তেতিয়া বস্তুটো অক্সিজেন পাই মেলি নিজে নিজে জ্বলি যাব। আপোনালোকে কেমিকেল ৰিয়েকশ্যনটো চাই যাওক, মজা লাগিব। We'll be right back.